এয়া শোণিতপুৰ জিলাৰ জামুগুৰিহাটস্থিত কন্যকা বহুমুখী কৃষি পাম পৰ্যবেক্ষণ কৰিছে কৃষি তথা পশুপালন মন্ত্ৰী অতুল বৰা আৰু খাদ্য অসামৰিক যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে। তেওঁলোকক সংগ দিছে চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই। বিধায়ক পদ্ম হাজৰিকাৰ একক প্ৰচেষ্টাত গ্ৰহ লৈ উঠা কন্যকা কৃষি পাম পৰিভ্ৰমণ কৰি অভিভূত হৈ পৰিল দুই মন্ত্ৰী। দুয়োগৰাকী মন্ত্ৰীয়ে পামখনত মাছৰ পোনা উৎপাদনৰ বাবে মাছক দিলে বেজি। সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত মন্ত্ৰী অতুল বৰাই পি এম কিষাণ আঁচনিত হোৱা দুৰ্নীতিৰ নিখুঁত তদন্ত হ'ব বুলিও জনায়। দুৰ্নীতিত জড়িত কোনেও ৰেহাই নাপায় বুলি মন্তব্য কৰিলে কৃষি মন্ত্ৰী অতুল বৰাই। কোনোবা বিষয়া ইয়াত জড়িত আছে, কোনো ইয়াৰ পৰা ৰেহাই নাপায় সেই কথাটো অতি স্পষ্ট। কাৰণ আমি বিচাৰিছোঁ, চৰকাৰে বিচাৰিছে যে খেতিয়কৰ উপকাৰ হওক, বা খেতিয়কৰ উপকাৰত নাহি যদি এনেকুৱা অনিয়ম বা দুৰ্নীতি হয় সেইখিনি ক্ষেত্ৰত আমি কেতিয়াও চকু মুদি নাই, প্ৰয়োজনীয় ব্যৱস্থা ল'ম। ইপিনে লকডাউন এমাহলৈ বৃদ্ধি হলেও ৰাজ্যত নহয় খাদ্যৰ নাটনি। 28খন জিলা পৰিভ্ৰমণ কৰি জামুগুৰিহাটত অভয় বান্ধি দিলে যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে। 28খন ডিষ্ট্ৰিক্টৰ যিটো খাদ্যৰ মজুতকৰণ, যিটো তাৰমানে ষ্টক পজিশ্যন, এই ষ্টক পজিশ্যন যথেষ্ট উন্নত। যদি লকডাউন বৃদ্ধিও হয় আৰু একমাহলৈকে যদি বৃদ্ধি হয়, অসমৰ কোনো ধৰণৰ খাদ্য সম্পদ বা খাদ্যৰ অভাৱ নহ'ব। বিধায়ক পদ্ম হাজৰিকাই কন্যকা কৃষি পাম স্থিত মাছৰ পোনা উৎপাদন কেন্দ্ৰটোৰ জৰিয়তে 5 কোটি পোনা উৎপাদনৰ লক্ষ্যৰ কথা সদৰি কৰে। এই পোনাৰ জৰিয়তে সমষ্টিটোৰ মীনপালকসকল উপকৃত হ'ব বুলিও আশাবাদী বিধায়কগৰাকী। সংস্থাপিত কৰিবৰ কাৰণে তেওঁলোকক কৰ্মৰ জৰিয়তে এই অঞ্চলতে পথাৰখিনি যাতে ব্যৱহাৰ কৰিব পৰা যায় আমি এটা পৰিকল্পনা গ্ৰহণ কৰিছোঁ। আমাৰ যিখিনি থলুৱা বীজ আছে, আজি কুনকুনি জহা, কোলা জহা বা বিভিন্ন ধানৰ, এইবাৰ আমি টাৰ্গেট কৰিছোঁ যে সেই ধান খেতি আমি অলপ বেছিকৈ কৰাৰ এটা টাৰ্গেট কৰিছোঁ আৰু আমাৰ যুৱকসকলক ইয়াত জড়িত কৰি আমি কাম কাজ কৰাৰ পৰিকল্পনা কৰিছোঁ। কন্যকা জাতীয় সাজপাৰ উদ্যোগ, খাটি মিঠাতেলৰ উদ্যোগ, পশুধনৰ খাদ্য উদ্যোগ, দুগ্ধ ফাৰ্ম তথা 2000 বিঘা মাটিত কৰা বিভিন্ন ফচলৰ জৰিয়তে সমষ্টিটোৰ কেইবাহাজাৰো নিবনুৱাই কৰ্মসংস্থাপন লাভ কৰা বুলিও মন্তব্য কৰে বিধায়ক পদ্ম হাজৰিকাই। জামুগুৰিহাটৰ পৰা ফণীন্দ্ৰ বৰুৱা, DY365।